জনগোষ্ঠীৰ আৰাধ্য দেৱতা হ'ল বাথু অৰ্থাৎ শিৱ মহাদেৱ। এই বাথু পূজাত পাঁচটা গভীৰ তত্ত্বৰ অৰ্থ বহন কৰি পূজা কৰা হয়। বা অৰ্থাৎ বা মানে হ'ল পঞ্চ আৰু থ মানে হ'ল তত্ত্ব, অৰ্থাৎ বাথু মানে হ'ল পঞ্চতত্ত্ব। পাঁচটা ধাতু সূৰ্য মাটি বায়ু আকাশ আৰু পানীক মূল হিচাপে লৈ পূজা কৰা হয়। আৰু এই পূজা মণ্ডপস্থলীতে 18গৰাকী দেৱ দেৱীক আৰাধনা কৰা হয়। বাথৌ পূজাত খেৰাই নৃত্য এক অপৰিহাৰ্য অংগ। খেৰাই নৃত্যত বৰঢোল অৰ্থাৎ খাম, চিপুং অৰ্থাৎ বাঁহী আৰু চেৰেঞ্জাৰ মধুৰ সংগীতৰ মিশ্ৰণত নৰ্তকীসকলে নাচন কৰে। বাথু পূজাথলীৰ বেদীত ধন ঐশ্বৰ্যৰ গৰাকী লক্ষ্মী অৰ্থাৎ মাইনাও দেৱীকো আৰাধনা কৰা হয়। খেৰাই নৃত্য গীতৰ মাজেৰে 18গৰাকী দেৱ দেৱীৰ লগতে প্ৰকৃতিৰ আৰাধনা কৰা হয়।
বাথৌ পূজাত পূজা বিধিৰ লগতে নৃত্য গীতেও সমানে অগ্ৰাধিকাৰ পায়। ভিডিওটো দৰ্শন কৰা প্ৰতিগৰাকী দৰ্শকলৈ ধন্যবাদ জনাইছোঁ।